नमस्कार এই মুহূর্তে অসম বাকি রাইজক দিবলে লৈছো বিগ ব্রেকিং নিউজ কেন নতুন কই ফেজ 2 টয়লেট লিস্ট আই গইছে লিস্টত যে সকল নাম আছে তেওলকে লাভ করিব 12000 কোটি টাকা আৰু এই টয়লেট ফেজ 2 লিস্ট কেনে কই চেক করিব নিজ নিজ মোবাইল ফোনৰ জৰিয়তে আজি ৰেটো ভিডিও হবি জনাই দিম হে ভিডিওটো হবলৈ গৈ আছে বহুত ইম্পৰটেন্ট ভিডিওটো স্কিপ নকৰিব তোমাৰ বাইক লৈকে চাই থাকিব মোর চ্যানেল যদি প্রথম বার পাইছে তলৰ পৰা চ্যানেলটো সাবস্ক্রাইব কৰিব আৰু ফেসবুক ষ্টে যদি ফলো কৰা নাই ফেসবুক ষ্টে ফলো কৰি ভিডিওটো এটা শেয়ার কৰি আনকো দেখাৰ সুযোগ কৰি দিব তেনতক জানিল যে কেনেকৈ ফেজ টু লিস্ট আপুনি চেক কৰিব নিজ নিজ মোবাইলৰ জৰিয়তে ইয়াৰ বাবে প্ৰথমে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব তাৰপিছত গুগলৰ সার্ভিসত টাইপ কৰি দিব লাগিব জাস্ট টাইপ কৰিব SBM ফেজ টু মেনু জাস্ট আপুনি এখিনি লিখি সার্চ কৰি দিলে কেবাৰ ওপৰত সব চাৰ্জ ভাৰত মিশন জাস্ট ইয়াত আপুনি ক্লিক কৰি দিব লাগিব যিটো মেনু লিখা আছে সার্চ ভাৰত মিশন জাস্ট ইয়াত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে পৰৱৰ্তী পেজটো এনেকৈ কিন্তু আপোনালোকৰ সন্মুখত ওপেন হ'ব সব SBM ফেজ টু স্ক্রল ডাউন কৰি তলত আহিব তলত আহিলে চাওক ইয়াতে হাউচ হোল্ডস অফ ফেজ টু CSC রিপোর্টস লিখা থাকিব সেকেন্ড যিটো অপশ্যন আছে MR13A যিটো লিখা থাকিব ইয়াতে চাওক এন্ট্রি স্ট্যাটাস অফ নিউ হাউচ হোল্ডস ইন SBM ফেজ টু জাস্ট ইয়াতে ক্লিক কৰি দিব লাগিব তাৰপিছত এনেকৈ আহিব পৰৱৰ্তী পেজটো এনেকৈ ওপেন হ'ব এতিয়া ইয়াৰ পৰা নিজৰ নিজৰ ষ্টেটখন চিলেক্ট কৰি দিব লাগিব চাৰি নম্বৰত চাব আসাম আসাম চিলেক্ট কৰি দিব আসাম চিলেক্ট কৰাৰ পিছত এনেকৈ আহিব ইয়াৰ পৰা আপুনি ডিষ্ট্ৰিক্টখন বিচাৰি হ'লে আপোনাৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টখন পাই যাব ডিষ্ট্ৰিক্টখন আপুনি চিলেক্ট কৰি দিব ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পিছত আপুনি ব্লকৰ নাম পাই যাব ইয়াতে আপোনাৰ নিজৰ নিজৰ ব্লক যিটো হয় ব্লকৰ নামটো আপুনি টিক দিব লাগিব আপুনি ব্লকৰ নামত ক্লিক কৰি দিয়াৰ লগে লগে পৰৱৰ্তী পেজটো এনেকৈ অপেন হ'ব তাৰপিছত আপুনি ইয়াৰ পৰা আপোনাৰ পঞ্চায়তৰ নাম চিলেক্ট কৰি দিব লাগিব এটা চাওক আপোনাৰ পঞ্চায়তৰ নাম আছে পঞ্চায়তৰ নামৰ হোচাইডত আপুনি চাওক ইয়াতে ব্লু লিখা থাকিব ইয়াতে টিক থাকিব আপুনি জাষ্ট সেই সংখ্যাৰ ওপৰত ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ পঞ্চায়তত কিমানজন মানুহৰ নাম নতুন ফেজ টু SBM ফেজ টুত যিসকলৰ নাম আহিছে ইয়াতে কিন্তু চাব পাৰিব চাওক ইয়াতে প্ৰথম নাম থাকিব তাৰপিছত ইয়াতে কিন্তু পঞ্চায়তৰ নাম থাকিব ইয়াতে চাওক ভিলেজ তাৰপিছত ব্লক হেবিটেশ্যন নাম থাকিব ফেমিলি আইডি বা এপ্লিকেশ্যন আইডি থাকিব তাৰপিছত ফেমিলি হেড থাকিব তাৰপিছত ফাদাৰ বা হাজবেণ্ড নাম থাকিব তাৰপিছত মোবাইল নাম্বাৰ থাকিব তাৰপিছত জেণ্ডাৰ থাকিব তাৰপিছত কেটাগৰি চাব কেটাগৰি এণ্টাৰ্ড ওৱান চাওক ইয়াতে ডেটটো কিন্তু চাব পাৰিছে তাৰপিছত ইয়াতে চাওক এপ্ৰুভ বাই ডিষ্ট্ৰিক্ট ইয়াতে কিন্তু সকলো ESES হৈ আছে চাওক মই ইয়াতে দেখুৱাই আছোঁ আপোনালোকক লিষ্টখন চাওক এই লিষ্টত আপোনাৰ নাম আছে নে নাই আপুনি চেক কৰি লওক যদি এই লিষ্টত আপোনাৰ নাম আছে তেনে ক্ষেত্ৰত 12000 টকা লাভ কৰিব প্ৰথম কিস্তি 9000 টকা দিব অসম চৰকাৰে আৰু কেইদিনমান আগতে কিন্তু প্ৰথম ফেজ যিসকলৰ নাম আহিছিলে তেওঁলোকে কিন্তু টকা লাভ কৰিছে আৰু ছেকেণ্ড ফেজত কিন্তু এওঁলোকক কিন্তু টকা প্ৰদান কৰিব অসম চৰকাৰে আৰু যেতিয়া অসম চৰকাৰে প্ৰদান কৰিব নিশ্চয় আপোনালোকক ডেটটো জনাই দিম এতিয়ালৈকে যিহেতু ঘোষণা কৰা নাই জাষ্ট 1,00,000 মানুহক কিন্তু 9000 টকাকৈ প্ৰদান কৰিছে অসম চৰকাৰে পৰৱৰ্তী সময়ত কিন্তু আকৌ ফেজ টুসকলক কিন্তু টকা প্ৰদান কৰিব চ' এতিয়া আপোনালোকে কমেণ্ট কৰি জনাব এই লিষ্টত আপোনালোকৰ নাম আছে নাই আৰু এই লিষ্টটো আপুনি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে কিন্তু চেক কৰিব পাৰিব লিষ্টটো ডাউনলোড কৰিবলৈ হ'লে আপুনি এক্সপৰ্ট অপশ্যনত ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব চ' ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো যিমান পাৰে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব আৰু পৰৱৰ্তী ভিডিঅ' পাবলৈ হ'লে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুক পেজটো যদি ফ'ল' কৰা নাই ফেচবুক পেজটো ফ'ল' কৰিব আৰু ভিডিঅ'টো এটা শ্বেয়াৰ কৰি আনকো দেখাৰ সুযোগ কৰি দিব চ' আজিলৈ ইমানে বাই বাই